মই উপস্থিত আছো ধেমাজি সদরৰ আসলতে 5 নং ওয়ার্ডত আৰু এই বা যিখন ঘৰত আছো এখন ঘৰ গৰাকী ভাস্কৰ্য হেল্পি ঘৰ আৰু তেও পেছাগতভাৱে যদিও শিক্ষকতা বৃত্তিত জড়িত এগৰাকী শিক্ষকৰ তেও নিজৰ বিশেষকৈ তেও এই ভাস্কৰ্য কলাৰ লগত তেও বিশেষভাৱে শিল্পৰ লগত জড়িত কাৰণ এগৰাকী ব্যক্তি হৈছে প্ৰবীৰ গগৈ যিগৰাকী ব্যক্তিয়ে নিজা ঘৰখনতে 2011 বৰ্ষৰ পৰা বিভিন্ন মূৰ্তি তেও ইয়াতে নিৰ্মাণ কৰিছে ইয়াতো বিশেষকৈ এইবাৰ তেওঁৰ হাতৰ পৰশত ইতিমধ্যে প্ৰাণ পাই উঠিছে বিহুৰ অসমীয়া বিহুৰ যি আচলতে বিহুৰ বিহুৱাৰ এটা প্ৰতিছবি সমান্তৰালভাৱে নাচনীৰ প্ৰতিছবি আৰু ঢুলীয়া যি আচলতে তালিয়া যিধৰণৰ এই চাৰিটা তেওঁ প্ৰতিমূৰ্তি ইয়াতে নিৰ্মাণ কৰিছে সমান্তৰালভাৱে তেওঁ প্ৰায় শতাধিক ইতিমধ্যে এনেধৰণৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে নিজৰ যদি মনৰ ইচ্ছা থাকে ইচ্ছা শক্তি থাকিলে এনেধৰণৰ কামৰ পৰা আচলতে কোনেও আঁতৰ কৰিব নোৱাৰে নিজৰ হাতখনৰ যি আচলতে হস্তৰ যি বিদ্যা এই বিদ্যা যদি তেওঁৰ যি নিপুণতা এই নিপুণতাৰ তেওঁ প্ৰকাশ পাইছে কাৰণ তেওঁ ধাৰাবাহিকভাৱে নিজৰ সেই শিক্ষকতা বৃত্তিটোৰ বাদেও তেওঁ এই এনেধৰণৰ কৰ্মত তেওঁ ব্যস্ত হৈ থাকে আৰু ঘৰ নিজ ঘৰখনতেই এতিয়ালৈকে তেওঁ প্ৰায় শতাধিক এনেধৰণৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে এয়া আমি দেখুৱাইছোঁ এগৰাকী নাচনীৰ প্ৰতিমূৰ্তি তেওঁৰ ইতিমধ্যে ইয়াতে ৰং তুলিকাৰে তেওঁ বোলাই নিয়া পৰিলক্ষিত হৈছে আৰু ইয়াকো দুই এটা দিনতে তেওঁ যিসকল যি গ্ৰাহকে আচলতে অৰ্ডাৰ গ্ৰাহকৰ অৰ্ডাৰ অনুযায়ী এনেধৰণৰ সা সামগ্ৰীসমূহ তেওঁ গ্ৰাহকৰ হাতত তুলি দিয়ে আৰু আচলতে কংক্ৰিটৰ যদিওবা কংক্ৰিটৰ এই প্ৰতিমূৰ্তি নিৰ্মাণ হয় কিন্তু কংক্ৰিটৰে যেন প্ৰাণ পাই উঠে শিল্পীৰ নিপুণতা মই প্ৰবীৰ গগৈ আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে আপোনাৰ ঘৰখনত দেখিছোঁ তেতিয়া আপোনাৰ কেইবাটাও প্ৰতিমূৰ্তি নিৰ্মাণ হৈ আছে কি কি প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে আৰু কেতিয়াবা নিৰ্মাণ কৰিছে ইয়াত আপুনি কেনেধৰণে এই আপোনাৰ যিহেতু আপুনি পেছাগতভাৱে এগৰাকী শিক্ষক কিন্তু তাৰ মাজতো আপুনি এই বৃত্তিটো আপুনি জীয়াই ৰাখিবলৈ প্ৰয়াস কৰিছে হয় মই প্ৰায় 2011 পৰা এই কামতো জড়িত আৰু আগতে নাটক কৰিছিলোঁ আৰু সেয়ে বহুতখিনি সহায় কৰিলে এই মূৰ্তিসমূহ নিৰ্মাণ ক্ষেত্ৰত যেতিয়া লকডাউন হৈছে লকডাউনৰ পাছৰ পৰা একচুৱেলি সঁচা কথা ক'বলৈ গ'লে ইয়াৰ মানে কামবিলাক মানে সম্পূৰ্ণৰূপে আমি চলাই নিছোঁ এই প্ৰতিমূৰ্তি মানে ভাস্কৰ্য শিল্পৰ ক্ষেত্ৰত কি কি প্ৰতিমূৰ্তি আপুনি নিৰ্মাণ কৰিছে এতিয়ালৈকে ধৰক আমাৰ ঘুগুহা দলৰ যি চাৰিভাগ ড্ৰেগন আছে সেই ড্ৰেগন নিৰ্মাণ কৰা হৈছে লগতে ধেমাজি মহাবিদ্যালয়ৰ তাত প্ৰতিমূৰ্তি কেইটামান স্থাপন কৰা হৈছে মহাত্মা গান্ধীৰ লগতে আমাৰ অসমৰ পৰিচয় এশিঙীয়া গঁড় লগতে তাত আমাৰ হেৰি সৰস্বতীৰ মূৰ্তি এটা নিৰ্মাণ কৰা হৈছে তেনেধৰণে ধেমাজি শংকৰদেৱ শিশুনিকটনটো এখন উদ্যানৰ বাবে যিখিনি ভাস্কৰ্য প্ৰয়োজন সেইখিনি তেনেকৈ নিৰ্মাণ কৰা হৈছে আচলতে এইটো কিমান টকা বুলি ক'লে অলপ ক'বলৈ টান কাৰণ মানে ইয়াৰ যিটো ধৰক কিমান ডাঙৰ লাগিব বা কিমান সৰু লাগে তাৰ ওপৰত নিৰ্ভৰ কৰি মানে ইয়াৰ উচ্চতা অনুযায়ী হয় তথাপিতো আপুনি ইয়াৰ পৰা আপুনি এটা প্ৰতিমূৰ্তি ধৰক যি 4 ফুটৰ বা 5 ফুটৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা যায় কিমান টকা এনেই আনুমানিক আচলতে আমাৰ ধেমাজি তেনেকুৱা এই প্ৰতিমূৰ্তি বা ভাস্কৰ্যৰ এখন মানে বজাৰ বুলি ক'বলৈ গ'লে তেনেকুৱা এটা মানে কি ইমান হৈ উঠা নাই অনাগত দিনত নিশ্চয় হ'ব কাৰণ কামবিলাক হৈছে কাৰণ আগতে আমি দেখিছিলোঁ যে আমাৰ সুনীল কলিতা আছিলে তেখেত প্ৰয়াত সুনীল কলিতাদেৱ তেখেতেও খুব সুন্দৰভাৱে এনেকুৱা ভাস্কৰ্য নিৰ্মাণ কৰিছিলে তেতিয়াৰ পৰা দেখি আছোঁ তেনেকুৱা এখন বজাৰ আচলতে ধেমাজিত হৈ উঠা নাই গঢ়ি উঠা নাই তথাপিতো ইয়াত নিৰ্মাণ কৰা হৈছে লগতে মোৰ এজন ভাতৃ প্ৰদীম লগত প্ৰায় মোৰ লগতে থাকে কেশৱ গগৈ তেওঁ প্ৰায় থাকে তেনেকৈ চলি থাকিবৰ বাবে তেওঁকো যাতে তেওঁ স্বাৱলম্বী হয় তেনেকৈ আমি নিৰ্মাণ কৰি থাকোঁ ছাত্ৰ ছাত্ৰীসকলে আচলতে এটা পৰিৱেশ লাগিব পৰিৱেশটো এনেধৰণৰ ধৰক তেওঁলোকে দেখি পাব লাগিব যে এনেধৰণে বস্তুবিলাক হয় এনেধৰণে বস্তুবিলাক বনাব পাৰি এনেধৰণে কিছুমান নতুন কিবা এটা চিন্তা কৰিব পাৰি তেতিয়া নিশ্চয় তেওঁলোকে আগবাঢ়ি যাব আৰু সেই ক্ষেত্ৰতো মই স্কুলতো অলপ কিছুমান কাম হাতত লৈছোঁ আৰু মানে কি সৰু অৱস্থাত তেওঁলোকৰ ক্লে হওক মাটিৰ হওক বা তেনেধৰণৰ কিছুমান ব্যৱস্থা আগলৈও তেনেকৈ মানে কাম কৰি যাম বুলি আশা তেনেকৈ মই প্ৰশিক্ষণ গ্ৰহণ কৰা নাই কাৰণ ইয়াত মানে কি আমাৰ সূৰ্য বৰুৱাদেৱ আছে বা আমাৰ হেৰি
ডক্টৰ পুষ্পগুৰি ছাৰ আছে, তেওঁলোকে এই ক্ষেত্ৰত বহুত আগবঢ়া। তেওঁলোকেও মানে কিবা মোৰ অসুবিধা থাকিলে, এনাটমি হওক বা ফেচৰ মানে এখন মানে মুখৰ অৱয়বৰ ক্ষেত্ৰত হওক, কিবা কিবি থাকিলে মই তেওঁলোকৰ পৰা মানে কি পৰামৰ্শ লওঁ তেনেধৰণে। এইগৰাকী প্ৰবীৰ গগৈ আৰু তেওঁ পেচাগতভাৱে এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ লগত শিক্ষকতা বৃত্তিত জড়িত। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁ কোনো ধৰণৰ আচলতে ইয়াৰ বাবে আনুষ্ঠানিক তেওঁ কোনো ধৰণৰ প্ৰশিক্ষণ গ্ৰহণ কৰা নাই, কিন্তু তেওঁৰ কেৱল মনৰ ইচ্ছাতেই এইবোৰ এনেধৰণৰ এটা সম্ভৱ হৈ উঠিছে। তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে ডক্টৰ পুষ্প গগৈ এগৰাকী আচলতে খ্যাতিসম্পন্ন ভাস্কৰ্য শিল্পী সূৰ্য বৰুৱা, আৰু তেওঁলোকৰ সান্নিধ্যত তেওঁ এইসমূহ কৰাত যথেষ্ট সহায়ক হৈছে। আৰু আমি দেখুৱাইছোঁ এটা পৰিৱেশ, তেওঁ ঘৰখনতে এনেধৰণৰ প্ৰতিমূৰ্তি তেওঁ নিৰ্মাণ কৰিছে, নিশ্চিতভাৱেই তেওঁ বহুসংখ্যক প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে। ইয়াৰ ইতিমধ্যে যিহেতু ধেমাজি মহাবিদ্যালয়কে ধৰি ধেমাজিৰ যি আচলতে ঐতিহাসিক যি ঘুগুহাদৌল, ঘুগুহাদৌলৰ বাকৰিৰ যি প্ৰৱেশদ্বাৰ, প্ৰৱেশদ্বাৰতো তেওঁ প্ৰতিমূৰ্তি তেওঁ নিৰ্মাণ কৰিছে, ড্ৰেগনৰ প্ৰতিমূৰ্তি। আৰু সমান্তৰালভাৱে আন আন তেওঁ প্ৰতিমূৰ্তিও নিৰ্মাণ কৰিছে, এশিঙীয়াগড় সৰস্বতী মূৰ্তি, সমান্তৰালভাৱে তেওঁ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিও নিৰ্মাণ কৰিছে। আচলতে শিল্পী নিপুণতাতে যিহেতু প্ৰাণ পাই উঠে এনেধৰণৰ শিল কাৰুকাৰ্য, আমি পৰিৱেশ এটা তেওঁলোকৰ ঘৰখনৰ এটা পৰিৱেশ দেখুৱাইছোঁ। তেওঁ বিভিন্ন ইয়াতে প্ৰতিমূৰ্তি তেওঁ নিৰ্মাণ কৰি ঘৰখনতো তেওঁ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে, আৰু ইয়াতে বুদ্ধৰ মূৰ্তি তেওঁ ইয়াতে বুদ্ধৰ মূৰ্তিও তেওঁ নিৰ্মাণ কৰিছে। আৰু সঁচাই শিল্পীৰ যি কাৰুকাৰ্য, সেই কাৰুকাৰ্য প্ৰকৃতাৰ্থত তেওঁৰ হাতখনৰ হাতৰ পৰশতে যেন প্ৰাণ পাই উঠে। আৰু এনেধৰণৰ এটা পৰিৱেশৰ মাজত তেওঁ নিজা ঘৰখন তেওঁ সজাবলৈ চেষ্টা কৰিছে। আৰু সমান্তৰালভাৱে যি গ্ৰাহকৰ অৰ্ডাৰ অনুযায়ী তেওঁ যেতিয়াই আচলতে গ্ৰাহকৰ প্ৰয়োজনীয়তা হয় কংক্ৰিটৰ এনেধৰণৰ প্ৰতিমূৰ্তি তেওঁ নিৰ্মাণ কৰিছে। আৰু এনেধৰণৰ প্ৰতিমূৰ্তিৰ মাজেৰেই তেওঁলোকৰ কাৰু তেওঁ নিজৰ শিলা আচলতে শিলা কাৰুকাৰ্য তেওঁ প্ৰসাৰতা লাভ কৰিছে। তেওঁৰ হাতত যেন প্ৰাণ পাই উঠিছে এনেধৰণৰ প্ৰতিমূৰ্তি বা প্ৰতিমূৰ্তি। আৰু প্ৰবীৰ গগৈৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টা তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে যদিও বা আনুষ্ঠানিক এখন বজাৰ নাই ধেমাজিৰ যি এখন আচলতে গ্ৰাম্য জিলাত, কিন্তু তাৰ মাজতে ছাত্ৰ ছাত্ৰীসকলে আকৌ তেওঁ নিজা আনুষ্ঠানিক যি আচলতে শিক্ষকতাত পাঠদানত তেওঁ এনেধৰণৰ কথা কাৰুকাৰ্যৰ কথা তেওঁ উল্লেখ কৰিছে। সমান্তৰালভাৱে জিলাখনৰ যদিহে কোনো বা অন্যান্য প্ৰান্তৰ যদি গ্ৰাহকে নিজৰ ঘৰখনতে যদি ভাস্কৰ্য শিল্পৰ যদি কিবা কৰিব খোজে, তেনেহ'লে নিশ্চিতভাৱে প্ৰবীৰ গগৈৰ লগত যোগাযোগ কৰিব পাৰে। আৰু তেওঁৰ এই যি আচলতে প্ৰচেষ্টা আগত দিনত অধিক সুদূৰপ্ৰসাৰী হওক, আমি তাৰে কামনা কৰিছোঁ।